কেঁচা মাটি আৰু পুৰঠ বেলিটো পিঠিত লৈ পিতায়ে সপোন দেখে সেউজীয়াৰ। আইৰ নিমখীয়া ঘামে তিতি থকা দেহত ভৰসাৰ দুখন হাত পিতাই। বানে পথাৰ পখালিলে চকুৰ লুনিয়াবোৰে মোৰ পিতাই আইৰ সেউজীয়াবোৰ পখালিলে। সেই যে নিমখীয়া দেহাৰে দেখা সেউজীয়া সপোনটো ক'ৰবাত হেৰাই থাকিল। মাজনিশা পিতায়ে সপোনত চিঞৰে সেউজীয়া ভৰসাৰ লাখুটি নিজেই থৰক বৰক। আৰু মই শূন্যত ককবকাই থাকোঁ কোটালি এডাল পোৱাৰ আশাত।